Cut it in one way. Stick. Cut it. Good morning, football hat. ৰাতিপুৱাই ভিডিঅ'টো আৰম্ভ কৰিছোঁ আৰু কালি তাৰমানে বহুত কাম কৰা হ'ল। কাম কৰি মেলি ৰাতি 2 মান বজাততো শেষ হ'ল, কিন্তু মই শুইছোঁ 3 মান বজাতহে। আৰু মানে বাকী অলপমান কাম আছিলে, খেলা কাম আছিলে, সেইখিনি কৰি ল'লোঁ। গতিকে হওঁতে অলপমান দেৰি হ'ল আৰু টোপনি ভালকৈ পোৱা নহ'ল, মানে টোপনি টোপনি লাগি আছে। আৰু কিছু সময় পিছত লগ পাই আছোঁ। আৰু এইফালে মই বনাই আছোঁ চব্জি, মানে খানাটো খাবলৈতো শাকটো বনাই আছোঁ, খানাটো খাব লাগিবতো। খৰিবোৰ মানে কেঁচা কেঁচা, বৰ ভালকৈ জ্বলাই নাই খৰিবোৰ। তেনেকৈ আৰু জ্বলাই আছোঁ জুইকা ফুকি ফুকি। এ ফিউ মোমেন্টছ লেটাৰ, ৰাতিপুৱাই মানে সোনকালে উঠিলেও কি ক'ব, সময়টোতো নহয় নহয়, কাম মানে কাম আৰু কাম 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 আৰু কাম আৰু কাম টপকি গ'লোঁ। আৰু এইফালে মানে কামে কৰি আছোঁ, এই বেখন মানে সম্পূৰ্ণ হোৱাগৈ নাই, আৰু অকণমান আছে টিকুটমান আছেগৈ, এইখিনি কৰি লওঁ, কৰি মেলি ইয়াত মানে আমি কাম কৰি আছোঁ। আৰু তাৰমানে কি বুলি কয়, যোৱাকালিওতো কাম কৰাটো হেৰি গামোচা টোপনি ধৰিয়ে আছে, টোপনি টোপনি লাগি আছে, কিন্তু এই কি ক'ব আৰু সময় নাইতো, কাম কৰি থাকিব লাগিব কাম। সেই তাৰপিছতে আৰু তাঁতখনো আমি মানে গামোচাখনো আমি কাটিবলৈ আছে, গামোচাখন আমি এই কামটো কৰি মেলি তাত গৈ আমি কাটি মেলি উলিয়ামগৈ আৰু চাই থাকক বুজি। মাহত ঠাণ্ডাত ৰাতি এডোখৰলৈকে কাম কৰি আকৌ দিনত কাম কৰি আছোঁ, অৱশেষত অৱশেষত মানে হৈ গ'ল আৰু তাৰমানে এখন বে এখন তাৰমানে হৈ গ'ল, এফালে সম্পূৰ্ণ হৈ গ'ল। এতিয়া আমাৰ এখন বে আৰু এইফালে এখন বে, এখন বে এইফালে এখন বে, মানে দুখন বে হৈ গ'ল আৰু এইফালে এখন সেইফালে এখন আৰু দুখন আছে, সেই দুখন আমি লাহে লাহে দি থাকিম। দুখন হৈ গ'লতো বহুতখিনিয়ে তাৰমানে হৈ গ'ল, তাৰমানে বহুতে আৰাম হৈ গ'ল বুলি ক'ব পাৰি। বাঁহতলৈ আহি ভাবিছোঁ বাঁহে কাটোনে ভাতে খাওঁগৈ, মানে ভোক লাগিছে, ভাতে কৈ খাই লওঁগৈ নেকি, ভাতটোৱে ভৰাই লওঁগৈ, তাৰমানে বাঁহটো আজি নেকাটোৱে, মানে গুড়িটো কাটি থৈছোঁ উলিয়াব লাগে, আজি নুলিয়াওঁ দিয়ক, ভাতটো খাই লওঁ, তাৰপিছত অলপমান বেলেগ কাম কৰোঁ। কিন্তু সদায় সদায় একেটোকে কৰি থাকিব, সেই কৰি আছোঁ বাৰু, কিন্তু ইমানকৈনো কিমান কৰি থওঁ, সেই নকৰোঁ আজি আৰু, এতিয়া এতিয়া আৰু নকৰোঁ, এতিয়া বেলেগ কামহে কৰোঁ। এ ফিউ মোমেন্টছ লেটাৰ, হাহা কামটো হওঁ নহওঁ হওঁ নহওঁ হওঁ নহওঁ কৈ কৈ 2 ৰাতিৰ ভিতৰত কামটো হৈ গ'ল। আৰু এতিয়া মানে এখন কাটিব লাগে, 2টা ৰাতিৰ ভিতৰত কামটো কৰি মেলি হৈ গ'ল আৰু কৰি লওঁ এতিয়া, মানে কাটি লওঁ এতিয়া। ঘৰৰ কাম কৰিতো মইতো উঠোনতে আহি গ'লোঁ তাঁতখনৰ কাম কৰোঁ বুলি, কিন্তু কি কৰিব, কাম কৰাই নাছিলোঁ। এতিয়া তাৰমানে এখন তাৰমানে হৈয়ে গ'ল, মানে যোৱাকালিয়েতো হৈ গ'ল এখন ন, কিন্তু এতিয়া মই কাটিম এখন, এখনক কৰা মানে কাটি দিওঁ আৰু কি কৰিব, থৈতো লাভ নাই এতিয়া ন, এতিয়াতো হৈ গ'ল এখন, এখন হৈ যেন যোৱাৰ পিছততো থৈতো একোৱে কাম নাই এখন, গতিকে এখন এতিয়া মই কাটি দিছোঁ আৰু কাটি লওঁ। চাওঁতে চাওঁতে সময়টো বহুত হৈ গ'ল আৰু এতিয়া মানে কাটি দিওঁ আৰু এতিয়া একদম তাৰমানে চিকিৎসিকিৎসিকিৎসিক কাটি দিয়া যায় আৰু কাটি দিওঁ। কাটি থাকো।
থাকোঁতে কাটি থাকোঁতে আন্ধাৰে হ'ল অ' কি বুলি কয় এতিয়া গামোচাখন কেনেকুৱা দেখিছে চাইনে, মানে এইফালে দেখিছে এইটো এইটো তুলঠাত আহিলে এখন গামোচা আৰু সেইপিনে গ'লগৈ সেইখিনি গামোচাৰ, আৰু মানে যিখিনি আছে বাকী সেইখিনি সিফাললৈ গুচি গ'লগৈ এইটো চাইডে, আৰু যিখিনি যিখন তাৰমানে গামোচাখন হ'ল আৰু আমাৰ ফালে আহি দিলে এইফালে আহি দিলে, আৰু মানে এতিয়া আৰু তাৰমানে লাহে লাহে কৰি মিহি মিহি কৰি কাটি মেলি হৈ গ'ল গামোচাখন, আৰু মানে আজিতো আপোনালোকক গামোচাখন দেখুৱাব নোৱাৰিম কাৰণ হৈ গ'ল এই গামোচাখনৰ এতিয়াও বহুতখিনি কাম আছে, বহুতখিনি কাম আছে মানে দহি বাতিবলৈ আছে ইয়াৰ আৰু তাৰ উপৰিও তাৰমানে ইয়াৰ ফলছৰ কাপোৰ খোৱাব লগা আছে, আৰু সেইটো কাৰণে আজি আপোনালোক এই গামোচাখন দেখুৱাব নোৱাৰিম, অন্য এটি ভিডিঅ'ত আপোনালোকক দেখুৱাম বাৰু গামোচাখন, কাৰণ বনাইছোঁ যদিতো দেখুৱামে ইমানখিনি যদি দেখুৱাইছোঁ গোটেই ৰাতিও আপোনালোকৰ ৰাতিও ভিডিঅ' আপোনালোকক দেখুওৱা হৈছে আৰু ৰাতি তাৰমানে কেনেকৈ কাম কৰা হৈছিল সেয়া ভিডিঅ' আপোনালোকক দেখুৱাইছোঁ, যদিহে চোৱা নাই সেই ভিডিঅ' মই আপোনালোকে চাব পাৰিব, মই আই বটনত নতুবাৰ প্লে'লিষ্টতো আছে ভিডিঅ'বোৰ, নতুবা চেনেলটোত গৈ চেক কৰিব এবাৰ গোটেই পাই যাব ভিডিঅ'সমূহ, আৰু গামোচাখনটো এইখনেই এতিয়া আপোনালোকে এনেকুৱাকৈ দেখুৱাইছোঁ, আৰু এইফালে তাৰমানে এইবোৰ দহি বাতিব আছে এই দহিবোৰ, আৰু ইয়াৰ পিছৰ ভিডিঅ'টো যিটো নেকি ইয়াৰ নেক্সট ভিডিঅ'টো যিটো হ'ব সেই ভিডিঅ'টো হৈছে দহি কেনেকৈ বাটে, গামোচাৰ দহি কেনেকৈ বাটে সেয়া একেবাৰে সহজকৈ আপোনালোকে শিকিব পাৰিব, যদিহে আপোনালোকে দহি বটা শিকিবলৈ বিচাৰে বা শিকিবলৈ জানে বা ভিডিঅ'টো চাবলৈ বিচাৰে সেই তেতিয়াহ'লে আজি এই চেনেলটো আজি মানে এতিয়াই এতিয়া চাই আছে যে এতিয়াই চেনেলটো ছাবস্ক্ৰাইব কৰি লওক আৰু কাষতে থকা বেল আইকন বাটনটো টেপি অল কৰি লওক। কমেণ্টটো কোনে কৰিব, কমেণ্টটো কৰক আৰু লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব যদি পাৰে, কিন্তু কমেণ্টটো কৰি থৈ যাব দেই, বাই বাই, অন্য এটি ভিডিঅ'ত লগ পাই আছোঁ অন্য এটি দিনত, বাই বাই।